গুড মৰ্নিং আজি বহুত দিনৰ মোৰ ছোৱালীজনী ঘৰ আহি পালেহি ফাইনেলি আৰু যিহেতু বন্ধ আছিলে আপোনালোকক কৈছিলোঁ আগত মোমায়েকৰ ঘৰলৈ গৈছিলে এতিয়া মোমায়েকৰ ঘৰৰ পৰা যদি আহিলে আহি মন চন অকণমান বেয়া হৈ আছে তাই আৰু তাইক থ'বৰ কাৰণে পূৰা গেং আহিছে মোমায়েকৰ ঘৰৰ পৰা মামা আহিছে দাদা আহিছে আৰু এফালে বাছখন বাঢ়ি এজনী মোৰ একদম মৰমৰ ভণ্টী এজনী আহিছে তাই তিনিচুকীয়া হয় আৰু মোক লগ কৰিবলৈও আহিলে ন স্পেচিয়েলি মোৰ ছাবস্ক্ৰাইবাৰ হয় ভিউৱাৰ্ছ হয় বহুত তাই মোক এনকাৰেজ কৰি আছে বৰ্তমান আৰু এতিয়া মই তাইক ফিকা চাহ একাপ দি পিনাই থৈছোঁ ৰাতিপুৱা মিঠাই এটা দিছে এইটো মই হোম মেড হাতে বনোৱা য়েছ আৰু খাই বহুত টেষ্টি ঠিক আছে এইখিনি চাই থাকিব দেখিছেনে আপোনালোকে তাই মোক কি কৈছে মানে মোৰ ৰেচিপিবিলাক আপোনালোকক চাই থাকিবলৈ কৈছে তো 100% ডেফিনেটলি চাবই চাব আৰু যিহেতু আলহী বেছি আহিলে ঘৰ তলে চলে পাৰা হৈ যায় ইয়াত দেখিছেনে পূৰা শুই আছে আৰু এতিয়া আমি চাহ খোৱাই নাই আৰু এফালে বোলো মোক ঘৰৰ হালতটো দেখাই দিছে আলহী শুই উঠি গৈছে বিছনা দেখিছেনে পূৰা এফালে আৰু আমাৰ টিঙৰি দুটা একদম ৰাতিপুৱা উঠি লৈছে উঠি লৈ পূৰা এফালে খুচিয়ে ঘৰ চৰ হাৰা হাৰিত লাগি আছে আৰু মোৰ অতিকৈ মৰমৰ এজনী বৌ এই বৌজনী আহিলে চাহো খোৱা দে দেই এতিয়া আমি দুজনীয়ে চাহ খাই লওঁগৈ সিহঁতক দিলোঁ এতিয়া আমি খাই লওঁগৈ ব'লক আৰু দিনটো আজি কি হ'বলৈ গৈ আছে আৰু কি কি আছে আমাৰ ব্লগটোত একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু আমাৰ এই টিঙৰিকেইটাক চাওকচোন পূৰা দুইটাই ধুনীয়াকৈ এটাই চাইকেল এটাই গাড়ী লৈ ন হেল্ল' কৈ দিয়া হাই কৈ দিয়া Have a nice day. Garmi day. Na? ঠিক আছে তোমালোকে এনজয় কৰি থাকা খেলি থাকা আৰু এজন আলহী আছে তেওঁ অলৰেডি এতিয়া ফ্ৰেছেছ হৈ লৈছে বাথৰুমত আছে তো নেক্সটোত আপোনালোকক সেই আলহীজনকো দেখা মোৰ ঘৰ একদম হালত কমি আছে তো সেইকাৰণে এতিয়া আমি পাকঘৰলৈ সোমাই আহিছোঁ মই আৰু বৌ আহিলে পাকঘৰত সোমাবলৈ বৌ চাই থাকিব লগত মোক চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু আগৰ ভিডিঅ'বিলাক চাই থাকিব ঠিক আছে বলক এতিয়া চাহ কাপ খাই লওঁ এনেকৈ গ্ৰুপ মিটিং কাৰ কাৰ ঘৰত হয় বালহী আহিলে একদম এটা ৰুমতে এ চি ৰুমত এয়া দেখিছেনে আমাৰ বিদ্যুৎ দাদাৰ পৰা ফ্ৰেছ ফ্ৰেছ হয় ধুনীয়াকৈ এতিয়া চাহ দিয়াই নাই চাহ দিওঁগৈ তো আমি এতিয়া এইটো ৰুমতে এনেকৈ দিনটো কটাব লাগিব চাওক আৰু ঐ কি চাই আছা সঁচাকে এচিটো নহ'লে নোৱাৰি দেই ইমান গৰম আৰু গোটেই আমি গোটেইখিনি একেটা ৰুমতে এনেকে এতিয়া সোমাই আছো চ' এতিয়া মই চাহ তাহ দি লওঁ বিটু উঠি ফ্ৰেছ হৈ গ'ল আৰু এতিয়া চাহ তাহ খাই লওঁগে তাৰপিছতে আৰু বেলেগ বেলেগ কাম কৰি থাকিম দিনটো চাই থাকিব আৰু ব্ৰেকফাষ্টৰ কাৰণে একদম ফুলা ফুলা ৰুটি আপোনালোকৰ খাবলৈ মন গৈছেনে আৰু আমাৰ এক্সপাৰ্টে বনাই আছে হা এক্সপাৰ্ট খাবলৈ বনাই আছো ব্ৰেকফাষ্ট কেনেকুৱা গৰম আমাৰ পাকঘৰটো বহুত বেছিয়ে গৰম একো হাৱা কোনোফালে সোমাব নোৱাৰে লাইট দুটাকে লগাইছোঁ কেনেকুৱা গৰমত বনাই আছোঁ চাওক মোৰ মানে একচুৱেলি দুখটো বুজি পাইছে আৰু মোৰ পৰা ঘামি আছোঁ মই চাই ঘৰ চৰ হাৰি ল'লোঁ দেই মই একো নকৰাকৈ থকা নাই আকৌ তো এতিয়া গা চা ধুই লওঁগৈ তাৰপৰা ধুনীয়াকৈ ব্ৰেকফাষ্টটো খাম আমাৰ এওঁ একদম ধুনীয়াকৈ সেইটো ওচৰত বহি লওঁ ক'ত বহিছে চাওকচোন খাবৰ কাৰণে উঠোঁতে এ চি ৰুমটো জিন্দাবাদ হৈ আছে এতিয়া বৰ্তমান চ' বিটুক খাই কেনেকুৱা লাগিছে আৰু কি কি খাইছা কেনেকৈ পালি হয় সেইটো যেনেকুৱা যি নহওক সি দাদাই আমাৰ দাদাই আগৰ পৰাই তাৰ কাঁহীত কিবা এটা নহয় কিবা এটা থাকে না চুলি না কিবা আজি সেইটোৱে হৈছে সেই চুলিডাল ওলাই গ'ল ফটককৈ পিছে কিন্তু খালে বাৰু দেই এয়া চাওক আমি ক'ত বহি মেলি খাই আছোঁ আৰু পোৱালিকেইটা চাওঁ একদম উৎপাত কৰি আছে তো আমি এতিয়া ধুনীয়াকৈ খাই লওঁ আকৌ ভাতটো বনাব লাগিব আৰু ভাতটোত কি বনাওঁ সেইটো আপোনালোকক জনাম এয়া চাওক মজা বৰক খাই লওঁ গৰমত পৰা বনাই আছোঁ গৈ ব্ৰেকফাষ্টটো বনালে আৰু এতিয়া মই ভাতকেইটা বনাই লওঁ
এখানে বয়েল ডালি বানাই থাকছো একদম পুরা নেমু চেপি এখানে পুরা বয়েল হবলে দিছো এর নেমু চেপি বয়েল ডালি গরম খাবলে ভাল হবো আর এখানে পুরা মটন বানাইছো এয়া চা পুরা মটন ধুনিয়া আকে কালিও বানালো মটন তাই অল্প আছে ট্রাই বানাই দিম আর গরম বেশিকে একটু লবন বয়েল ডালি বানাইছো মটন বানাইছো আর ভাত পাতি দিম আর সালাদ বা চাটনি কিনা এটা বানাম আর আপনাদের এই গরম আপনাদের সাথে বারো বার উঠি ভাত বনাওতে ভাত বনাওয়া টাইমটি অল্প গরম উঠে আনি তো বলো কি কি বনাও একেবারে শেষত দেখাই দিম বলে আছে ভাত পানী বনাই মেলি আজৰি হৈছোঁ আৰু বাকী আমাৰ আলহীখিনি ক'ত কি কৰি আছে বলক দেখাওঁ যিহেতু গৰম বাহিৰলৈ ওলাব নোৱাৰে সেইকাৰণে প্ৰায় আছে ভাত চাত নাখাওঁ নেকি মোৰ ভাত পানী বনাই হৈ গ'ল এখন গোটেই বিচনাত বহিবলৈও জেগা নাই পূৰা সিহঁতি দেখিছেনে পূৰা চিনেমা চাই আছে লাইট অফ কৰি দিওঁ সিহঁতে চাওঁ আৰু এফালে পূৰা ৰ'দ দি আছে সাংঘাতিককৈ আৰু এতিয়া লাহেকৈ ভাতটো খাম অলৰেডি দুটা তিনিটামান বাজিলে তো ভাত চাত খাই বৈ লওঁ কিয় কি কৰোঁ বলক চাই থাকিম থেংক ইউ বাবলি একদম ডাইনিং নথকা ঘৰ আগতে এইফালে পিতুটো একদম সাংঘাতিক জেগাত বহি লৈছে আৰু বেটি পূৰা ওপৰত আৰু বিচনা চানাখন চব কি অৱস্থা কৰিলে নহয় ইহঁতি পূৰা পেলাই মেলি তো এতিয়া আমি খাই ল'ম বলক একদম পূৰা ফাইনেলি আমি এতিয়া ভাত সাজ খাইছোঁ কেনেকুৱা পৰিৱেশত খাইছোঁ চাওকচোন আপোনালোকে এনেকৈ কেতিয়াবা খাই নে বাৰু মোক কমেণ্ট কৰি জনাব কিন্তু দেই আৰু চাওক এতিয়া একদম পূৰা বহুত ফ্ৰেণ্ড চলি আছে এছ ৰুমৰ পৰা লাহেকৈ অকণ ওলাই আহিছোঁ ইয়াত ধুনীয়াকৈ খাইছোঁ আৰু আইটেমকেইটা কি বনালোঁ চব বইল দাইল বনাইছিলোঁ ইয়াত বইল দাইলত পূৰা গাজৰ আৰু মটৰ দি পিনে পূৰা নেমু চেপি দিছোঁ লগতে আৰু খাচী মাংস এইফালে লৈ আছে দেই এইটো দেখাব নোৱাৰিম আৰু এটা বনালোঁ চালাড আৰু এইটো হৈছে একদম স্পেচিয়েল ভুট জলকীয়া আছে আৰু আমি এতিয়া খাই লওঁ খাই বলে অকণমান ৰেষ্ট কৰি অকণ ওলাই যাম আলহী ভগৱান ফুৰাইছোঁ কাৰণে তো আজিলৈ আহিছে ইমানলৈকে মৰণি মাৰিছোঁ।